এই যে ডিজাইনটো দেখিছে এই ডিজাইনটো মই অ্যাপ্লিক কৰিছো কিন্তু কাটৰ কৰি আৰু এই যে কাপোৰখন মই ব্যৱহাৰ কৰিছো এই কাপোৰখনৰ নাম হৈছে অৰগেণ্ডি অৰগেণ্ডি কাপোৰ আপোনালোকে দোকানত যিকোনো কাপোৰৰ দোকানত কিনিবলৈকে পাব বেলেগ বেলেগ ৰঙৰো কিনিব পায় মই ব্যৱহাৰ কৰিছো বগা ৰঙৰ অৰগেণ্ডি আৰু এই অৰগেণ্ডি কাপোৰখনত মই প্ৰথমতে এটা ফ্ৰী হেণ্ড ডিজাইন বনাই লৈছো আপোনালোকেও এনেকুৱা ধৰণে যিকোনো ডিজাইন এটা বনাই ল'ব পাৰে তাৰপিছত মই এই অৰগেণ্ডি কাপোৰটোৰ ওপৰত যে এই যে আউটলাইনাৰটো ব্যৱহাৰ কৰিছোঁ এই আউটলাইনাৰটোৰ নাম হৈছে 3D গ্লিটাৰ আউটলাইনাৰটো গ'ল্ড গ্লিটাৰ হয় কিন্তু গ'ল্ড কালাৰটো গল্ডেন কালাৰৰ এইটো 3D আউটলাইনাৰ এইটো গ্লিটাৰ বুলি কয় ইয়াত গ্লিটাৰ থাকে আৰু এই সেউজীয়া ৰঙৰ যিটো ব্যৱহাৰ কৰিছোঁ একেই হয় 3D আউটলাইনাৰ গ্লিটাৰ বুলি ক'লে আপোনালোকে দোকানত কিনিবলৈকে পাব দোকানত যিবিলাক কালাৰ পায় আৰ্টৰ কালাৰবিলাক পোৱা দোকানত আপোনালোকে এইবোৰ বিচাৰি পাব এয়া চাওকচোন গ্ৰীণ কালাৰটোৰে মই এনেকৈ অকণমান ডিজাইন কৰি দিছোঁ তাৰপিছত মই আকৌ অকণমান ৰেড কালাৰৰ গ্লিটাৰটো ব্যৱহাৰ কৰিছোঁ গ্লিটাৰৰ এনেকুৱা বেলেগ বেলেগ কালাৰৰ কিনিবলৈকে পোৱা যায় আপোনালোকে বজাৰত বিচাৰিলে পাব এইখিনি কৰা হোৱাৰ পিছত 24 ঘণ্টা আপোনালোকে ৰখি দিব 24 ঘণ্টা নৰখিলেও শুকাবৰ কাৰণে আপোনালোকে বেলেগ ব্যৱস্থা কৰিও শুকাই ল'ব পাৰে ফেনৰ বতাহত নাইবা আপোনালোকে ড্ৰায়াৰ দিও শুকাই ল'ব পাৰে যদি আপোনালোকক সোনকালে লাগে আৰু যদি সোনকালে নালাগে তেতিয়াহ'লে আপোনালোকে ৰৈ দিব তাৰপিছত শুকোৱাৰ পিছত এই যে ধূপডালেৰে মই এনেকৈ পুৰি গৈছোঁ দেখিছেনে পুৰি যাওঁতে এনেকৈ আপোনালোকে পুৰিব যাতে যিবিলাক আমি ডিজাইনৰ কাৰণে ফাক ফাক ৰাখিছিলোঁ সেই সকলোবিলাক এনেকৈ পুৰি দিব লাগে পুৰি দিলে ধুনীয়াকৈ হৈ যায় আৰু কেঁচিৰে কাটিলে বহুত অসুবিধা হ'ব আৰু সেই মই কেঁচিৰে নাকাটোঁ কাপোৰখন ওলোটাই লৈও আমি ডিজাইনটো এনেকৈ ওলোটাই লৈও আমি পুৰিব পাৰোঁ ওলোটা কৰি পুৰিলে যেনেকুৱা হ'ব চিধা কৰি পুৰিলেও চেমেই হ'ব মই ওলোটা কৰিও আপোনালোকক পুৰি দেখুৱাইছোঁ এয়া দেখিছেনে গোটেই ডিজাইনটো মই এনেকৈ প্ৰথমতে পুৰি ল'ম তাৰপিছত মই এয়া চাওক হৈ গ'ল এতিয়া মই এই যিহেতু ফুটা ফুটা হৈ গ'ল এতিয়া এটা বেলেগ কালাৰ অপজিট কালাৰ কাপোৰৰ ওপৰত লগালে বেছি ধুনীয়া দেখা হ'ব এই ফুটাবিলাকৰ কাৰণে সেয়ে মই এতিয়া লগাইছোঁ ৰঙা ৰঙৰ কাপোৰৰ ওপৰত আৰু ৰঙা ৰঙৰ কাপোৰৰ ওপৰত কৰিব যাওঁতে মই যে এয়া ব্যৱহাৰ কৰিছোঁ ফেব্ৰিক গ্লুটো এই ফেব্ৰিক গ্লুটো আপোনালোকে দোকানত কিনিবলৈকে পাব ফেব্ৰিক গ্লু বুলি ক'ব কাপোৰত লগোৱা গ্লু হয় এইটো এইটো কাপোৰৰ কাৰণে পাৰ্মানেণ্ট হয় এই কিন্তু এই ফেব্ৰিক গ্লুটো আপোনাৰ ব্যৱহাৰ কৰোঁতে একেবাৰে কমকৈ ব্যৱহাৰ নকৰিব এয়া দেখিছেনে মোৰ ডিজাইনটো হৈ গ'ল মোৰ যদি এনেকুৱা ধৰণৰ ডিজাইনবিলাক আপোনালোকৰ ভাল লাগে তেনেহ'লে নিশ্চয় আপোনালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে কিন্তু শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব ধন্যবাদ।